কাইলৈ হৈছে 5 ছেপ্টেম্বৰ শিক্ষক দিৱস। শিক্ষক দিৱসটি হৈছে আমাৰ বাবে এটি বিশেষ দিন। এই বিশেষ দিনটিতে বিশেষভাৱে পিন্ধিবলৈ মই চাদৰখন এনেদৰে সাজু কৰি লৈছোঁ। আৰু নিজ হাতেৰে বৈ ওলোৱা চাদৰখন পিন্ধাৰ মজাই বেলেগ নহয়নে, সেইকাৰণে মই এনেকৈ দহি বাতি লৈছোঁ। আৰু মোৰ শ্ৰদ্ধাৰ শিক্ষক শিক্ষয়িত্ৰী সকলোলৈকে আগতীয়াকৈ শিক্ষক দিৱসৰ শুভেচ্ছা জনাইছোঁ। হেপী